Nata Krise! Nata Grase! Fatemi il dietro serf! Jal Grase! Dovala Narek! Tabi! Ma! One day, one আমি অসম জাতীয়তাবাদী যুৱ পৰিষদৰ বিশ্বনাথ জিলা সমিতিৰ অন্তৰ্গত পূব বিহালী আঞ্চলিক সমিতিৰ উদ্যোগত ভাৰতৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি আমি বৃক্ষৰোপণ আৰু স্বচ্ছতা অভিযানৰ এলানি কাৰ্যসূচী হাতত লৈছোঁ। উক্ত কাৰ্যসূচী অনুযায়ী আমি আগন্তুক এক মাহ জুৰি পূব বিহালী আঞ্চলিক সমিতিৰ অন্তৰ্গত বিভিন্ন ঠাইসমূহত পূব বিহালী আঞ্চলিক সমিতি অসম জাতীয়তাবাদী যুৱ পৰিষদৰ সতীৰ্থসকলে বৃক্ষৰোপণ আৰু স্বচ্ছতা অভিযান চলাই নিব। এই কাৰ্যসূচী কিমানৰ পৰা কিমানলৈকে আছে? হয়, আজি আমি 6 বজাৰ পৰা আৰম্ভ কৰিছিলোঁ এই প্ৰগ্ৰেমটো আৰু আগন্তুক এক মাহ জুৰি বিভিন্ন পূব বিহালী অঞ্চলৰ বিভিন্ন বিদ্যুতীৰ বিভিন্ন অঞ্চলত বিদ্যালয়সমূহত বিশেষকৈ বৃক্ষৰোপণৰ আৰু স্বচ্ছতা অভিযানৰ আমাৰ কাৰ্যসূচীসমূহ চলাই নিয়া হ'ব। সমিতিয়ে আজি 14 আগষ্টৰ পৰা এক মাহলৈকে আমি চাফাই অভিযান আৰু গছপুলি ৰোপণৰ কাৰ্যসূচী হাতত লৈছোঁ। আজি আমাৰ বেডিটি চেণ্টাৰখন চাফাই কৰাৰ লগতে বেডিটি চেণ্টাৰত আমি নাহৰৰ পুলি ৰোৱাৰ আজি কাৰ্যসূচী হাতত লৈছোঁ আৰু অহাকালি 15 আগষ্টত পূব বিহালী হাই ছেকেণ্ডেৰী স্কুলত পতাকা উত্তোলনকে ধৰি গছপুলি ৰোপণকে ধৰি আৰু বিভিন্ন কাৰ্যসূচী লোৱা হৈছে আৰু আমি একমাহ ধৰিয়ে কাৰ্যসূচী চলাই যাম। 15 আগষ্ট উপলক্ষে আমি কাৰ্যসূচী হাতত লৈছোঁ। গতিকে আমি এটাই কামনা কৰোঁ ৰাইজে যাতে আমাক সহযোগ কৰে, সকলোৱে ওলাই আহে। স্বচ্ছতা দিৱস উপলক্ষে কৰিছোঁ এইটো, গতিকে ৰাইজৰ সহায় সহযোগিতা আমি বিচাৰিছোঁ, সকলোৱে যাতে আমাক সহায় সহযোগিতা কৰে আৰু আমাৰ সতীৰ্থসকলো আছে, তেখেতসকলো আহিছে, সহায় কৰিছে, ভাল লাগিছে, গতিকে এনেকৈয়ে থাকিব লাগে।